তেওঁৰ এজনক খুব বেয়াকৈ প্ৰহাৰ কৰিলে, আপুনি নিৰ্দেশো দিছে আৰু ইতিমধ্যে প্ৰয়াত্তৰ কৰিছে আৰু সকলোৱে আপোনাৰ এই ক্ষেত্ৰত দেখিছে তৎপৰতা, গতিকে এই ধৰণৰ ঘটনাবিলাকৰ আপোনাৰ প্ৰতিক্ৰিয়া কি? চাওক, যিকেইজন ব্যক্তিয়ে ঘটনাৰ লগত জড়িত তেওঁলোকক আমি গ্ৰেপ্তাৰ কৰিছোঁ আৰু মই অলৰেডি পুলিচক কৈছোঁ যে এমাহৰ ভিতৰত চাৰ্জশ্বিট দিব লাগে আৰু তিনিমাহ বা ছমাহৰ ভিতৰত আমি কনভিকশ্যন ল'ব লাগে আৰু তেতিয়ালৈকে যাতে মানুহকেইটা জেলৰ পৰা ওলাই যাব নোৱাৰে। গতিকে এই ক্ষেত্ৰত চৰকাৰে দৃঢ় ব্যৱস্থা ল'ব, ইতিমধ্যে ৰাইজে দেখিছে ব্যৱস্থা লোৱা আৰু আজিৰ দিনত চিকিৎসকৰ ওপৰত আক্ৰমণ মানে নিজৰ ওপৰতে আক্ৰমণ। যদি চিকিৎসকসকলে কালিৰ পৰা দায়িত্বত নাযাওঁ বুলি কয়, কৰ্তব্যত নাযাওঁ বুলি কয়, মানুহৰতো শৱদেহৰ একেবাৰে মানে শ্মশানত লৈ যাব পৰা ব্যৱস্থা নাথাকিব। সেইকাৰণে যিকেইজন ব্যক্তিয়ে কাম কৰিলে তেওঁ এই কাম কৰিলে অমানৱীয় কাম কৰিলে। আৰু এটা কথা বুজা উচিত সকলোৱে যে বৰ্তমান এখন চৰকাৰ আছে, যি চৰকাৰখনৰ এইবিলাকৰ ক্ষেত্ৰত নীতি হ'ল শূন্য সহনশীলতা আৰু উইল ষ্ট্ৰাইক বেক। এনেকুৱা যদি ঘটনা হয় যি ক্ৰিয়া হ'ব তাতকৈ প্ৰতিক্ৰিয়া বেছি ডাঙৰ হ'ব, এই কথাটো সকলোৱে বুজি লোৱা উচিত যে ক্ৰিয়া হ'লে প্ৰতিক্ৰিয়াটো তাতকৈ ডাঙৰ হ'ব।